মোৰ বিছৰ আৰু ধুনীয়া ধুনীয়া অনুষ্ঠান আছে গতিকে সবৰ লগত একেলগে লজিক কৰিব কাৰণ আপোনালোকৰ হাত চাপৰি আপোনালোকৰ চাপৰ আমাৰ কাৰণে বহুত বেছি মানে আশীৰ্বাদ গতিকে এইখিনিৰ কাৰণে ইমান কষ্ট কৰি ইমান দূৰৰ পৰা আহোঁ গতিকে অকণমান ধুনীয়াকৈ সহযোগ কৰিলে আমি বোলে চাব আচলতে গাবলৈ গতিকে I'm a fan of what you